my dear friends and students. আজি মই ভিডিওটোত ক্লাস 10 মেথছৰ চেপ্টাৰ 8ৰ এক্সাৰসাইজ 8.2 কোৱেশ্চন নম্বৰ 2 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই এই এক্সাৰসাইজৰ কোৱেশ্চন নম্বৰ 1 টো কৰাই দিছো যিকেইটাৰ লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে সো ইয়াতে কোৱেশ্চনে কৈছে যে শুদ্ধ উত্তৰটো বাছি উলোৱা আৰু তোমাৰ বাছনিৰ যথাৰ্থ উল্লেখ কৰা সো ইয়াতে কোৱেশ্চনে কৈছে যে এই যেটো দিয়া আছে নহয় ইয়াৰ চাৰিটা উত্তৰ তলত দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ কোনটো এটো আমি বাছি উলাব লাগে তেনেহলে সোৱা আমি এটুক সলভ কৰি দেখো ইয়াৰ ভিতৰত কোনটো আনসাৰ হয় তেনেহলে আমি ভ্যালু কেইটা পুট কৰো সোৱা এই এক্সাৰসাইজটো ষ্টাৰ্ট কৰাৰ আগতে মই এটা ভিডিও বনাইছো যেটোত ত্ৰিগোণমিতিক অনুপাতবোৰৰ টেবুলটো বনোৱা শিকাইছো হেতু শিকি লবা তাৰ পিছত এইবোৰ কোৱেশ্চন কৰিবলৈ লবা এতিয়া ইয়াতে দিয়া আছে কিমান 2 into 10 30 degree এতিয়া সোৱা টেবুলখন শিকি ললে 10 30 degree মান তোমালোকে পাবা এতিয়া 10 30 degree মান হৈছে 10 30 degree মান হৈছে 1/√3 তাৰ পিছত তলত সোৱা 1 plus 10 square 30 degree তেনেহলে 10 30 degree মান হৈছে 1/√3 সো ইয়াতে স্কয়াৰ আছিল গতিকে ভ্যালুটোৰ ওপৰতো আমি স্কয়াৰ দি দিছো এতিয়া এটো সলভ কৰো সোৱা 2 2 সোৱা অকলে আছে মানে ওপৰত 2 1 জাৰ 2 ওপৰত হৈ যাব আৰু তলত √3 আছে √3 তাৰ পিছত ইয়াতে 1 প্লাস এই গুটেখিনিৰ ওপৰতে স্কয়াৰ আছে তেনেহলে 1 স্কয়াৰ মানে 1 এই হ'ব আৰু √3 স্কয়াৰ মানে স্কয়াৰ ৰুট কেনসেল হৈ 3 হৈ যাব তাৰ পিছত সো ওপৰত 2 √3 আছে 2 ডিভাইডেড বাই √3 যেনেকৈ আছে তেনেকৈ ৰাখিছো এটো লসাগু লৈ লও সোৱা 1 আৰু 3 লসাগু 3 হ'ব এতিয়া সো ইয়াৰ তলত একোনে মানে তো 1 আছে 1 3 3 বাৰ যাব 3 গৈ ওপৰত পূৰণ হলে 3 গুণ 3 হ'ব তাৰ পিছত প্লাস আছে প্লাস 3 3 তে একবাৰ যাব 1 গৈ 1ত পূৰণ হলে 1 গুণ 1 হৈ যাব তাৰ পিছত সোৱা ওপৰত 2/√3 আছে থাকক আৰু তলত সোৱা 3 + 1 4 হৈ যাব আৰু তলত 3 আছে 3 থাকিল এতিয়া ওপৰটো সোৱা ওপৰৰ ভগ্নাংশৰ ওপৰটো ওপৰত থাকি যায় আৰু তলৰটো তলত নামি যায় √3 আৰু তলৰ ভগ্নাংশৰ তলৰটো উলটি ওপৰত আহি যায় আৰু তলৰ যেটো ওপৰত থাকে এটো তলতেই থাকি যায় তাৰ পিছত সোৱা এতিয়া কটাকটি গৈ আছে 2 4 ত দুইবাৰ গৈছে আৰু সোৱা 3 ক আমি এনেকুৱা লিখিব পাৰিম নেক্সট লাইনত লিখো সোৱা ইয়াতে আমি √3 * √3 লিখিব পাৰো আৰু তলত এটা √3 ৰৈছে আৰু 2 এটা ৰৈছে এটা সোৱা এটা √3 কাটি গল বাকি থাকিল কি ওপৰত √3 আৰু তলত 2 এটো বাকি থাকিল এতিয়া তোমালোকে ত্ৰিগোণমিতিক ৰেশিও টেবুলখনত সোৱা √3/2 হৈছে 60 ডিগ্ৰীৰ ভ্যালু sin 60 ডিগ্ৰীৰ ভ্যালু √3/2 গতিকে ইয়াতে sin 60 ডিগ্ৰী আছে গতিকে এটো হ'ব শুদ্ধ আনসাৰ √3/2 হৈছে sin 60 ডিগ্ৰীৰ ভ্যালু সোৱা আৰু এটা কথা cos 30 ডিগ্ৰীৰ ভ্যালু √3/2 হয় কিন্তু ইয়াতে cos 30 ডিগ্ৰী দিয়া নাই sin 60 ডিগ্ৰী দিছে গতিকে sin 60 ডিগ্ৰীৰ ভ্যালু √3/2 গতিকে আমি sin 60 ডিগ্ৰীটো সিলেক্ট কৰিছো এতিয়া হা সেকেন্ড পাৰ্টটো চাও সোৱা সেকেন্ড পাৰ্টটো দিয়া আছে 1 - 10 স্কয়াৰ 45 ডিগ্ৰী তে ভ্যালুটো বহুৱাও সোৱা 1 or 1 - 10 45 ডিগ্ৰীৰ মান মই জানো 1 সো স্কয়াৰ আছে গতিকে স্কয়াৰ দি দিও তলত 1 প্লাস 10 স্কয়াৰ 45 ডিগ্ৰী 10 45 ডিগ্ৰীৰ ভ্যালু 1 আৰু স্কয়াৰ আছে গতিকে স্কয়াৰ দি দিছো এতিয়া আকৌ সলভ কৰো সোৱা 1 or 1 - 1 স্কয়াৰ মানে 1 আমি সবে জানো 1 তলত আছে প্লাসৰ প্লাস 1 স্কয়াৰ মানে আকৌ 1 মানে 1 দুটা পূৰণ কৰিলে 1 এই হয় তেনেহলে সোৱা ওপৰত কি হৈছে 1 - 1 0 হৈ গৈছে আৰু তলত 1 + 1 2 হৈ গৈছে এতিয়া দেখিছো 0 ডিভাইডেড বাই 2 0 লগত 2 দি হৰণ কৰিলে কি হ'ব আনসাৰ 0 ই হ'ব তেনেহলে ইয়াতে সোৱা ডি নম্বৰৰ আনসাৰটো হৈছে 0 এতিয়া হা সি নম্বৰটো চাও এতিয়া হা থাৰ্ড পাৰ্টটো চাও এতিয়া থাৰ্ড পাৰ্টত সোৱা sin twice a = sin a এটো সত্য যেতিয়া এৰ ভ্যালু মানে এ মানে হৈছে কোণ ইয়াতে কোনটো কোণ ললে এটো সত্য হ'ব তেনেহলে প্ৰথমতে আমি 0 টো লৈ পেলাই চেক কৰো সোৱা sin 2a মানে দুটা এংগেল হ'ব 0 ডিগ্ৰী লৈ আছো গতিকে 2 * 0 কোনটো আমি এবাৰ 0 লৈছো তাৰ পিছত সোৱা ইকুৱেল 2 * sin a তেনেহলে সাইনৰ সাইন লিখি দিও আৰু এক আমি 0 ডিগ্ৰী লৈ আছো গতিকে 0 ই লম এতিয়া সোৱা সলভ কৰো
sin 2 into 0 ডিগ্ৰী কিমান হ'ব sin 0 ডিগ্ৰী হ'ব 2 শূন্য গুণ 0 হ'ব sin 0 ডিগ্ৰী হৈছে ইকুৱেল 2 into চোৱা sin 0 ডিগ্ৰীৰ মান কিমান 0 টেবুলত চোৱা তোমালোকে sin 0 ডিগ্ৰীৰ মান 0 এতিয়া আকৌ সলভ কৰোঁ চোৱা এইটো সাইড sin ইয়াতো 0 ডিগ্ৰী আছে গতিকে ইয়াতো 0 হ'ব তাত হৈছে 2 into 0 0 হ'ব মানে দুই সাইড 0 হৈছে মানে ইয়াতো 0 হৈছে ইয়াতো 0 হৈছে কেতিয়া এংগেলটো আমি 0 লোৱাত তোমালোকে 30 লৈ চাবা 45 লৈ চাবা 60 লৈ চাবা দুই সাইড সমান নহয় যেতিয়া এংগেল 1 তোমালোকে 0 ডিগ্ৰী ধৰিবা দুই সাইডত তেনেহলে দুই সাইড সমান হৈ যাব 0 ইকুৱেল 0 হৈ যাব তেনেহলে কোনটো হৈছে অপচন এ টো কাৰেক্ট হৈছে এতিয়া হা ফোর্থ পার্টটো চাও এতিয়া ফোর্থ পার্টটো চোৱা 2 into tan 30 ডিগ্ৰী তেনেহলে 2 into tan 30 ডিগ্ৰীৰ মান হৈছে তোমালোকে টেবুলত চালে পাবা 1/√3 এতিয়া চোৱা তলত আছে 1 minus tan square 30 ডিগ্ৰী তেনেহলে tan 30 ডিগ্ৰীৰ মান 1/√3 tan square আছে গতিকে ইয়াৰ ভ্যালুৰ ওপৰত স্কয়াৰ দি দিছো এতিয়া সলভ কৰি চাম তলৰ কোনটো কাৰেক্ট হয় চোৱা দুইটো অকলে আছে মানে ওপৰত আছে 2 গুণ 2 আৰু তলত √3 আছে √3 আৰু ইয়াতে চোৱা 1 or 1 ৰাখো পিছত মাইনাস or মাইনাস 1/√3 হোল স্কয়াৰ মানে 1 স্কয়াৰ মানে 1 এই হ'ব আৰু √3 স্কয়াৰ মানে স্কয়াৰ ৰুট কেনসেল হৈ 3 হৈ যাব এতিয়া আমি ওপৰটো সেম ৰাখো 2/√3 আৰু তলত এলসিএম লও লসাগু লও সো ইয়াৰ তলত একো নাই মানে 1 আৰু 3 লসাগু 3 এ হ'ব 1 3ত 3 বাৰ গৈছে 3 গুণ 3 হৈছে ওপৰত তাৰ পিছত মাইনাস চিন আছে মাইনাস 3 3 ত একবাৰ গৈছে 1 গৈ 1ত পূৰণ হলে 1 গুণ 1 হৈ যাব এতিয়া আকৌ ওপৰত 2√3 আছে 2√3 ৰাখো তলত চোৱা 3 ৰ পৰা 1 গলে 2 হৈ যাব আৰু তলত 3 আছে 3 টো থাকক এতিয়া আমি জানো চোৱা ওপৰৰ ভগ্নাংশৰ ওপৰটো ওপৰত থাকিব তলৰটো তলত নামি যাব আৰু তলৰ ভগ্নাংশৰ ওপৰটো তলত থাকে আৰু তলৰটোৰ উলটি প্লাই ওপৰত আহি যায় এটো আমি জানো সো ওপৰটো তলত নামি যায় ওপৰটো ওপৰত থাকে তলৰটো তলত নামি যায় যেনেকুৱা আছে তেনেকুৱা থাকি যায় এক হিচাপৰ এনেকুৱা বাবা আৰু তলৰ যেটো থাকে তলৰ ওপৰটো তলত থাকে আৰু তলৰটো উলটি ওপৰত আহি যায় এতিয়া 2 2 কাটি দিছো এতিয়া বাকি থাকিল কি 3 3 ক আমি √3 into √3 লিখিব পাৰো কাৰণ সো √3 স্কয়াৰ হৈ যাব স্কয়াৰ ৰুট কেনসেল হৈ আকৌ 3 হৈ যায় সেই কাৰণে আমি 3 ক দুটা √3 লিখিব পাৰো আৰু তলত এটা √3 বাছিছে এতিয়া এটা √3 কাটি দিলে আনসার কি থাকিল এটা √3 থাকি গল এতিয়া চোৱা আমি ইয়াতে অপচন যি কেইটা দিয়া আছে এই কেইটাৰ মাজত কোনটোৰ ভ্যালু √3 এইটো আমি চাম এতিয়া আমি জানো tan 60 ডিগ্ৰীৰ ভ্যালু হৈছে √3 তোমালোকে টেবুলত চাবা গতিকে ইয়াতে এই সি অপশনটো কারেক্ট কাৰণ এটো tan 60 ডিগ্ৰী আৰু ইয়াৰ ভ্যালু হৈছে √3 যেটো আমাৰ ওলাইছে এতিয়া ইয়াতে আমি শুদ্ধ উত্তৰ কেইটা বাছি উলাই দিছো গতিকে আমাৰ কোৱেশ্চন নম্বৰ 2 টো সমাপ্ত হৈছে নেক্সট ভিডিওত কোৱেশ্চন নম্বৰ 3 টো কৰাম আশা কৰো তোমালোকে ভিডিওটো ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ